स्टूडेंट्स वेलकम टू द ऑनलाइन क्लास ऑफ सोशल साइंस रिकिमोन। सो स्टूडेंट्स तुम लोग मैं भूगोल मैं प्रथम अध्याय दूटा पार्ट इतिम्य आगर भिडिओ दूटा हो गई से तो आज तृतीय पार्ट तो आहो आरु ए पार्ट तो लगे लगे आमार भूगोल प्रथम अध्याय सामरणी पड़े तुम लोग जिस आगर भिडिओ दूटा चुना ना चाह लबा और तार पीछे संगति राखी भिडिओ आज आरम्भ यार आगर भिडिओ सम्पदर प्रकार समूह विषय आलोचना करितर स्थायित्व अनुसरी गठन अनुसरी सम्पदर भाग यू आगत क्या आज भिडिओं स्थायित्व अनुसरी सम्पदर प्रकार क्या आलोचना कर स्थायित्व अनुसरी सम्पदक नवीकरणजोग्य सम्पद और अनवीकरणजोग्य सम्पद यह दूटा भाग भाग तो नवीकरणजोग्य सम्पद माने रिन्यूएबल रिसोर्स रिन्यूएबल रिसोर्सेस हल सेबिला तो जिबिला आमी पुनः व्यवहार करिब पारु बा जिबिला रिसोर्स आमार बा जिबिला सम्पद आमार हे खै ना जाय जो हे खै न जाय माने आमी जो व्यवहार करिलो सम्पद एटा व्यवहार जिमान करि थाकिले सम्पद तो हे खै ना जाय बा किसु माने नेकवा बस्तु आसे जिबिला आमी व्यवहार करि उठियो आरो हेखिनि पुनः व्यवहार करिब पारु तो तेनेकवा सम्पद बिलाक आमी नवीकरण योग्य सम्पद बुलिबो तो इयारे उदाहरण धरिब लागिले आमी लब पारु जे कि वायु टोइटा सूर्य रश्मि यू आम जी व्यवहार करेमार शेष हो ना जाए जी इच्छा सीमान व्यवहार करो कि शेष नहेष हल कि नवीकरण योग्य सम्पद पानी कथा लब पारे पानी तो व्यवहार करल व्यवहार कर लेतेरा पानी हलखि आको आम साफा परिष्कार पानी लगे परवर्तन पारो मानने पुनः व्यवहार हल बस्तु तो सीट नवीकरण योग्य सम्पद भर जनेक माटि सरी वायु पानी एबिलाक आमार नवीकरण योग्य सम्पदर भितरत करिम तो तार पिछत आहिल अनवीकरण योग्य सम्पद तो अनवीकरण योग्य सम्पद हेबिलाक सम्पद हय जेबिलाक नेकि आमी व्यवहार करार लगे लगे आमार हेक होय जाय थाके तो जिमान आमी जिमाने व्यवहार करिम क्रमान्वये सम्पदबोर आमार हेक होय गय थाकिबो तो हेबिलाक सम्पद अनवीकरण योग्य सम्पद बा हेबिलाक सम्पद आमी एबार व्यवहार करार पिछत पुनर व्यवहार करिब नोवारु जेनेके आमार कयला कयला आम व्यवहार करो सम्पद तो आहरण करो आम लगिले व्यवहार करो तो व्यवहार कर पिछड़ी आको आम घूर नपाव पुनः व्यवहार कर पिछतोनी मानने कि जेनेकने नाथा बस्तु खि कमी कमी गई थको कयला हम पारे सोन हम पारे सोन खनि जिको खनिज सम्पद जिमाने व्यवहार करम सीमाने बस्तु कमी कमी गई थकिल तमान शेष हो गई थके तो बस्तुखिक आम अनवीकरण योग्य सम्पद धरल तो इतना नवीकरण योग्य सम्पद और अनवीकरण योग्य सम्पदर मजद पार्थक्य कि यह प्रश्न आगे तो नवीकरण योग्य सम्पद हल कि नवीकरण योग्य सम्पद तुम लोग लिख लगे जिबिला सम्पद आम पुनः व्यवहार करो और इत हम जिबिला सम्पद आम पुनः व्यवहार करो हम अनवीकरण योग्य सम्पद और एट हम ये नवीकरण योग्य सम्पद समूह शेष नौ अनवीकरण योग्य सम्पद समूह शेष हो गई थके व्यवहार लगे शेष हो गई थके तो यह नवीकरण योग्य सम्पद और अनवीकरण योग्य सम्पद मजद पार्थक्य पाल और यह प्रश्न तो तुम लोग लिखी उलिये कमेन्ट जाना लिखिशा ना तो एम मालिकी सत्वक भित्ति करी सम्पदर भाग समूह मालिकी सत्व भित्ति करी सम्पदक तीनटा भागत भाग करिब पारि तेने व्यक्तिगत सम्पद व्यक्तिगत सम्पद जातीय सम्पद आरु आंतर्जातिक सम्पद मालिकी सत्वक भित्ति करी सम्पदक तीनटा भागत भगाब पारि व्यक्तिगत सम्पद जातीय सम्पद और आंतर्जातिक सम्पद तो एतिया आहु व्यक्तिगत सम्पद कि तो जिबिला सम्पदर ऊपर
ব্যক্তির অধিকার থাকে, তার মানে যেবিলাক সম্পদ মানুষের দখলত থাকে, এজন মানুষের পার্টিকুলারলি এজন ব্যক্তির দখলত যেখানে সম্পদ থাকিব সেইখিনি সম্পদক আমি ব্যক্তিগত সম্পদের ভিতর ধরি। যেনেকে হল কি ঘর বা মানুষের সম্পত্তি, যেকোনো ধরনের মানুষের সম্পত্তি বা মানুষের কিনা টাকা পয়সা আছে বা গহনা খিনি, মানে টাকা পয়সা দিয়ে যেখানে কিনব গহনা বা যিকোনো সেনেকা সম্পত্তিবিল আমি ব্যক্তিগত সম্পদের ভিতর ধরিম। আর ইয়ার লগতে ব্যক্তিগত সম্পদত আর একটা কথা আছে, মানুষের শিক্ষা, এজন মানুষের ধরি লওয়া তোমার নিজের যেখানে শিক্ষা আছে সেইখানে কি হব যে তোমার সেইখানে নিজের শিক্ষা হয়, তোমার দখলত থাকিব, তোমার কিমানখিনি জ্ঞান আছে বা কিমানখিনি শিক্ষা আছে বা তোমার কার্যক্ষমতাখিনি, তুমি কিমানখিনি কাম করিব পারা সেইখানে তোমার নিজের দখলত থাকিব। তো এইবিলাকও আমার ব্যক্তিগত সম্পত্তি, মানে মানুষ এজনের নিজের দখলত থাকা যেবিল সম্পদ হয় সেইখানে ব্যক্তিগত সম্পদের ভিতর ধরা হয়। এতিয়া আমি আহ জাতীয় সম্পদ নু, তো জাতীয় সম্পদ হলে কি হব, দেশের ভিতর দেশের অধীনত এখন দেশের দখলত যেখানে সম্পদ থাকিব সেইখানে জাতীয় সম্পদ, যেনেকে রাস্তাঘাট দলং বা তেনেকা ধরনের যেবিল মানে সম্পদ থাকে সেইবিল কি হয় এখন দেশের অধীনত থাকিব। তো সেই দেশের অধীনত থাকাবিল জাতীয় সম্পদের ভিতর ধরা হয়, যেনেকে আমার রাষ্ট্রীয় উদ্যানবিল এবিলাকও আমার জাতীয় সম্পদের ভিতরতে পড়িব। আর সরকার বা প্রশাসন ব্যবস্থা এইবিলাকও কি হয় যে এখন দেশের অধীনতে থাকিব সরকারখন বা প্রশাসন ব্যবস্থাখিনি, তো সেইখিনিও আমার জাতীয় সম্পদের ভিতর পড়িব। তো ইয়ার পিছত আহিব আন্তর্জাতিক সম্পদ কোনবিল, তো আন্তর্জাতিক সম্পদ হল কি যে যেবিল আমার জাতীয় সম্পদের ভিতর মানে দেশের অধীনত থাকা সম্পদখিনিয়ে আন্তর্জাতিকও হব, কারণ কিয় দেশের অধীনত থাকা সম্পদখিনি বিশ্বের অধীনত থাকে, মানে গোটে পৃথিবীখনের অধীনত থাকিব। যেনেকে তার লগত আকো কি আহিব পারে সাগর মহাসাগর খিনি বা যিকোনো মানে ডাঙর সেইবিল অরণ্যবিল বা উদ্যানবিল রাষ্ট্রীয় উদ্যান এই সকলবিল কি হয় দেশখনের অধীনত রাষ্ট্রীয় উদ্যান থাকে কিন্তু সেইখানে আকো বিশ্বর অধীনত পড়ে, তো সেইখানে আমার আন্তর্জাতিক সম্পদের ভিতর পড়ে। আর ইয়ার ভিতর সাগর মহাসাগর এই সকলবিল আমার আন্তর্জাতিক সম্পদের ভিতর পড়ে, কিয়নো সেই সকলখিনি গোটেই পৃথিবীখনের ভিতর অন্তর্ভুক্ত হয়। তো এতিয়া মালিকীস্বত্বক ভিত্তি করে এই তিনটা ভাগত যে সম্পদক ভাগ করা হয়েছে, এই তিনটা ভাগ মানে মানে ব্যক্তিগত সম্পদ মানেনো কি, ইয়ার উদাহরণ দিয়া, জাতীয় সম্পদ কি, আন্তর্জাতিক সম্পদ কি, ইয়ার উদাহরণ দিয়া, এইকে প্রশ্ন কেটাও তোমালে লিখি উলিয়াবা। তো আমি সম্পদের প্রকারবিল গম পালো কি কি প্রকার হয়, তো ইয়ার উপরেও এই যেবিল সম্পদের ভাগবিল গম পালো শ্রেণী বিভাজন খিনি, তার উপরেও সম্পদের আর দুটা ভাগ আছে। তো সেই ভাগ দুটা হল কি চির বিরাজমান সম্পদ আর স্থানিক সম্পদ। এই ভাগ দুটা আসলতে সম্পদ বিতরণের উপর ভিত্তি করেহে ভগুয়া হয়েছিল। তো এই ভাগ দুটাত চির বিরাজমান সম্পদ সেইবিলাক কোৱা হয় যেবিল সম্পদ আমার সকলো ঠাইতে সমানে উপলব্ধ হয়, যেনেকি বায়ু, সূর্যর রশ্মি, মাটি, পানি এইবিল কি হয় সকলো ঠাইতে উপলব্ধ হয়। তো এই সম্পদবিল হব যে কি যি সম্পদ সকলো ঠাইতে উপলব্ধ হয় সেই সম্পদবিল চির বিরাজমান সম্পদ, আর উদাহরণ সেইবিলাকে হব যে কি বায়ু, পানি, মাটি এইবিল সম্পদ। আনহাতে কিছু আছে কি স্থানিক সম্পদ, তো স্থানিক সম্পদ কাক কয় যে যেবিল সম্পদ এডোখর ঠাইতে পাব যে কি নির্দিষ্ট করে ধরে দিয়া আছে যে এই বস্তু এইখিনিতে পাওয়া যাব, তো বেলেগত উপলব্ধ নহয়, তাহলে সকল ঠাইত সমানে সহজলভ্য নহয়, তো হেনেকুয়া বস্তুবিল আমি স্থানীয় সম্পদের ভিতর ধরো। তো সেই সম্পদবিল হল কি যেনেকে কয়লা বা পেট্রোলিয়াম এনেকা সম্পদ কি হয় সকল ঠাইতে নাপায়, তো এডোখর নির্দিষ্ট ঠাই থাকে তাতেহে পাব, নির্দিষ্ট ঠাই কিছু পোৱা যায়। তো নির্দিষ্ট ঠাইত পোৱা বা নির্দিষ্ট ঠাইবিল উপলব্ধ হওয়া যেবিল সম্পদ হয় সেই সম্পদখিনি স্থানীয় সম্পদের ভিতর পড়ে। তো এতিয়া সম্পদের এই মানে শ্রেণী বিভাজন খিনি গোটেইখিনি আমার শেষ হয়ে গেল। এতিয়া সম্পদের প্রকার কেটা আমার শেষ হল, এতিয়া আহিল আমার সম্পদের সংরক্ষণ। এই যে সম্পদের বিষয়ে আমি পড়িলো, সম্পদের প্রকারবিলাকর বিষয়ে পড়িলো, তো সম্পদ সেই সম্পদ সমূহ আমি আসলে সংরক্ষণও করব লাগে। তো এই সম্পদ সংরক্ষণনো কি, যে সম্পদ সংরক্ষণ কাক কোৱা হয়, সম্পদ সংরক্ষণ হল যে কি বস্তুবিল সামগ্রীবিল বা সম্পদবিল আমি অপব্যবহার নকরাক বা নষ্ট নকরাক একবারে আমার সম্ভাব্যপূর্ণ মানে যিখিনি ব্যবহার করব লাগে সেইখিনি ব্যবহার করা কার্যটুক আমি সম্পদ সংরক্ষণ বলে কো, অর্থাৎ যে কি সম্পদর বিনাশ বা সম্পদের নষ্ট নোহাক অপব্যবহার নকরাক আমি সম্পদর যে সম্ভাব্যপূর্ণ যে ব্যবহার করো সেই ব্যবহার কার্যটুকে আমি সম্পদ সংরক্ষণ বলে কো। এতিয়া আহো আমি যে কি সম্পদ যে সংরক্ষণ বলে কলো, মানে আমি যে সম্পদখিনি সংরক্ষিত করে রাখব লাগে, কিয় সম্পদ সংরক্ষণ করব লাগে। তো প্রথম কথা ধরা আমার যেটা জনসংখ্যা বৃদ্ধি হয়ে আছে,
তো জনসংখ্যা যিমান বৃদ্ধি হৈ যাব তো মানুহৰ কি হব ব্যৱহাৰ ব্যৱহাৰ কৰিবলগীয়া বস্তুবিলাকৰ ডিমাণ্ড বিলাক মানে মানুহে যিখিনি বস্তু ব্যৱহাৰ কৰিব সেই ব্যৱহাৰ কৰা বস্তুবিলাকৰ আমাৰ মানে বাঢ়ি গৈ থাকিব যিমানে মানুহ বাঢ়িব মানুহৰ ব্যৱহাৰযোগ্য বস্তুবিলাকো বাঢ়ি গৈ থাকিব মানে বেছিকৈ মানুহক দৰকাৰ হৈ থাকিব বস্তুবিলাকৰ তো বেছিকৈ দৰকাৰ হৈ থাকিলে বেছিকৈ আমি উৎপাদন কৰিব লাগিব বস্তুবিলাক তো বেছিকৈ উৎপাদন কৰিলো যে আমি বেছিকৈ উৎপাদন কৰোতে আমাৰ কি হৈ গ'ল এই বস্তুবিলাক উৎপাদন আমি ক'ৰ পৰা কৰো সম্পদ প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰো তাৰ পিছতহে আমি লাগতিয়াল বস্তু উৎপাদন কৰিলো তো সেই যে আমি লাগতিয়াল বস্তুখিনি উৎপাদন কৰো প্ৰকৃতিৰ পৰা আমাৰ মানুহ যিমান বাঢ়ি আছে আমাক বস্তু দৰকাৰ হৈ আছে আৰু সেই বস্তুবিলাক আমি ব্যৱহাৰ কৰি আছো মানে কি উৎপাদিত হৈ আছে ব্যৱহাৰ কৰি আছো তো সেই যে ব্যৱহাৰ কৰি আছো আমি সেই আমি প্ৰকৃতিৰ পৰা ব্যৱহাৰ যিমান কৰি আছো প্ৰকৃতিৰ পৰা সেনেকৈ সম্পদবিলাক সিমানে শেষ হৈ গৈ আছে কিছুমান সম্পদ হৈ শেষ নহয় যেনে বায়ু বা পানী মাটি এইবিলাক হয়তো শেষ নহয় কিন্তু কিছুমান এনেকুৱা সম্পদ আছে যে যিবিলাক আমাৰ শেষ হৈ গৈ থাকিব যেনেকৈ কয়লা বা যিকোনো পেট্রোলিয়াম হোক বা সোণৰ খনি এইবিলাক আমাৰ কি যিমান মানুহ বাঢ়িব এইবিলাক আমাৰ মানুহে ব্যৱহাৰ কৰিব আৰু যিমানে ব্যৱহাৰ কৰিব সিমানে এইবিলাক শেষ হৈ হৈ গৈ থাকিব তো শেষ হৈ গৈ থাকিলে আমাৰ সেই বস্তুখিনি আমি আচলতে আমাকতো ভৱিষ্যত ব্যৱহাৰৰ কাৰণে লাগিব সেইকাৰণে আমি সেইখিনি সংৰক্ষিত কৰি ৰাখিব লাগে অৰ্থাৎ আমিতো ব্যৱহাৰ কৰিবই লাগিব বস্তুটো কিন্তু তাৰ লগে লগে আমাৰ সেই বস্তুখিনি ব্যৱহাৰ কৰি আমি যিখিনি আমাৰ ব্যৱহৃত নহয় বা আমি অযথা তাৰমানে খৰচ কৰিব নালাগে যিখিনি আমাৰ দৰকাৰ হয় বস্তুটো বনাওঁতে সেইখিনি আমি ব্যৱহাৰ কৰিলে বাকীখিনি আমি সংৰক্ষিত কৰি ৰাখিব লাগে এইবিলাক কাৰণত আমাৰ তাৰমানে সম্পদ সংৰক্ষণ দৰকাৰ হয় তো আমাৰ ইয়াৰ পিছত আমাৰ কিছুমান আকৌ আছে সম্পদ যেনে উদ্ভিদজাত কিছুমান সম্পদ আছে যিবিলাক আমাৰ নিশেষকৈ আহি আছে বা প্ৰাণীজাত কিছুমান সম্পদ বিশেষকৈ আমাৰ অসমতে যেনেকৈ অৰ্জুন গছ চিৰতা গছ এনেকুৱা কিছুমান উদ্ভিদ আছে যিবিলাক আমাৰ এতিয়াও শেষ হৈ গৈ আছে বা কিছুমান আমাৰ যেনে হলো বান্দৰ বা সোণালী বান্দৰ এনেকুৱা কিছুমান আছে প্ৰাণী যিবিলাক নিশেষ হৈ গৈ আছে তো সেইবিলাকৰ সংৰক্ষণৰ কাৰণেও চৰকাৰে কিছুমান আঁচনি গ্ৰহণ কৰিছে তো সেই আঁচনিবিলাকৰ যোগেদি আমি সেইবিলাক বস্তু মানে সেইবিলাক জীৱবিলাকো আমি সংৰক্ষিত কৰি ৰাখো আৰু এইবিলাক কাৰণতে আমাৰ যে কি আমি ভৱিষ্যতে যাতে ব্যৱহাৰ কৰিব পাৰো সম্পদবিলাক তাৰ কাৰণতে আমাৰ সম্পদ সংৰক্ষণৰ প্ৰয়োজনীয়তা আছে এই সম্পদসমূহ আমাৰ সংৰক্ষণ কৰাৰ কাৰণে কিছুমান আন্তঃৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় সংস্থা গঢ় লৈ উঠিছে ইয়াৰ ভিতৰত ৰাষ্ট্ৰসংঘৰ অন্তৰ্গত এটা সংস্থা হ'ল যে কি IUCN এইটো এটা উল্লেখযোগ্য সংস্থা হয় আৰু ইয়াৰ ওপৰত তোমালোকৰ প্ৰশ্নও আহে যে IUCN কেতিয়া গঠিত হৈছিল 1948 চনত বা কাৰ নেতৃত্বত কাৰ প্ৰচেষ্টাত এইটো সংগঠনটো বা এই সংস্থাটো গঢ়ি উঠিছিল নেকি IUCNটো গঢ়ি উঠিছিল জুলিয়ান হাক্সেল নামৰ এজন ব্ৰিটিছ জীৱবিজ্ঞানীৰ মানে তেওঁ প্ৰতিষ্ঠা কৰিছিল যে জুলিয়ান হাক্সেল নামৰ ব্ৰিটিছ জীৱবিজ্ঞানীগৰাকী আৰু সেইটো তেওঁ প্ৰতিষ্ঠা কৰিছিল ফ্ৰান্সত প্ৰথমে ফ্ৰান্সত হৈছিল এইটো IUCNটো ইয়াৰ অসমীয়া যিটো মানে নাম হ'ল সেইটো হ'ল আন্তঃৰাষ্ট্ৰীয় পৰিৱেশ সংৰক্ষণ সংস্থা আৰু ইয়াত তোমালোকৰ কিমান চনত হয় 1948 এইটো আহিব পাৰে বা তোমাৰ এইটো আন্তঃৰাষ্ট্ৰীয় পৰিৱেশ সংৰক্ষণ সংস্থা এনেকৈ আহিব পাৰে যে আন্তঃৰাষ্ট্ৰীয় পৰিৱেশ সংৰক্ষণ সংস্থা কিমান চনত প্ৰতিষ্ঠিত হৈছিল সেইটো হ'ব 1948 চনত তো কোন কাৰ প্ৰচেষ্টাত প্ৰতিষ্ঠিত হৈছিল যে কি ব্ৰিটিছ জীৱবিজ্ঞানী জুলিয়ান হাক্সেল আৰু ক'ত প্ৰতিষ্ঠিত হৈছিল ফ্ৰান্সত আৰু বা তোমালোকক আন্তঃৰাষ্ট্ৰীয় পৰিৱেশ সংৰক্ষণ সংস্থা বুলি নিদি IUCN বুলিও দিব পাৰে তো য'ত নেকি IUCNৰ তোমালোকৰ ফুল ফৰ্মটো হ'ল কি ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ তো এইটো হ'ল এটা সংস্থা এই সংস্থাটোৰ নেতৃত্বত WWF আৰু আন কিছুমান সংস্থা গঢ় লৈ উঠিছে পৰিৱেশ সম্পদ সংৰক্ষণৰ কাৰণে তো সম্পদ সংৰক্ষণৰ কাৰণে এনেকে তোমাৰ ৰাষ্ট্ৰীয় লগতে কিছুমান বেচৰকাৰী চৰকাৰী বেচৰকাৰী বহুত সংস্থা গঢ় লৈ উঠা দেখা গৈছে এতিয়া আমি সম্পদৰ সংৰক্ষণ যে কৰো সেই সংৰক্ষণৰ পদ্ধতিবিলাকৰ বিষয়ে আলোচনা কৰিম তো সম্পদ সংৰক্ষণৰ এইকেইটা পদ্ধতি দিয়া আছে এইকেইটা আমি এটা এটাকে আলোচনা কৰি যাম তো প্ৰথম পদ্ধতিটো হ'ল বিকল্প সম্পদৰ সন্ধান তো আমি সম্পদ এটা এতিয়া যেতিয়া ব্যৱহাৰ কৰি থাকো সম্পদ এটা সেই সম্পদটো ব্যৱহাৰ কৰাৰ লগে লগে সেই সম্পদটো যদি শেষ হৈ যায় তো তাৰ সলনি আমি কিবা বিকল্প হিচাপত বেলেগ সম্পদ ব্যৱহাৰ কৰিব পাৰিম নেকি তো এনেকুৱা সন্ধান চলাই থাকিব লাগে এটা সম্পদ ব্যৱহাৰ হৈ থাকিব তাৰ লগে লগে আমাৰ এনেকুৱা কিছুমান সন্ধান বা এনেকুৱা কিছুমান গৱেষণাও চলি থাকিব লাগিব যে কি এই সম্পদটোৰ ঠাইত এই সম্পদটোৰ পৰা আমাৰ যিখিনি উপকাৰ হৈছে বা যিখিনি কাম হৈছে সেইখিনি আমাৰ বেলেগ সম্পদৰ পৰা হ'ব পাৰে নেকি এই কামটো আমি এই আলোচনা বা গৱেষণাটো চলাই থাকিব লাগে অৰ্থাৎ আমি বেলেগ এটা সম্পদৰো বিকল্প সম্পদ এটাৰো সন্ধান কৰি থাকিব লাগে যেনেকে আমাৰ কি হয় যে কপাহী সূতা তো আমাৰ কি হয় কপাহৰ পৰা আমি কাপোৰ তৈয়াৰ কৰো মানে সূতা তৈয়াৰ কৰি আমি তাৰ পৰা কাপোৰ পাওঁ
কিন্তু সেই যদি আমাৰ কপাহখিনি যদি ব্যৱহাৰ কৰোঁতে কৰোঁতে শেষ হৈ যায় তো তাৰ বিকল্প হিচাপত আমি কি ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিকল্প হিচাপত আমি কৃত্ৰিমা ব্যৱহাৰ কৰিব পাৰোঁ কৃত্ৰিম যিবিলাক আঁহ থাকে সেইবিলাকেদিও আমাৰ কি কাপোৰ তৈয়াৰ কৰিব পৰা যায় তো তেনেকুৱা ধৰণত তাৰমানে যিবিলাক সম্পদ আমাৰ কি ব্যৱহাৰ হৈও থাকে কিন্তু তাৰ লগে লগে আমি সম্পদ সেই সম্পদটোৰ পৰা যিখিনি উপকাৰ হয় সেই উপকাৰ বেলেগ সম্পদৰ পৰা পাওঁ নে নাই তাৰ সন্ধান চলাই যাব লাগে তো এইটো পদ্ধতিৰে আমি আমাৰ কি হয় সম্পদখিনি সংৰক্ষণ কৰিব পাৰো আৰু আমাৰ মানে কি যিখিনি সম্পদ থাকে সেইখিনি আমাৰ ভৱিষ্যতৰ কাৰণে ৰৈও যায় তো ইয়াৰ পিছত আমি আহোঁ পুনৰাৱৰ্তন তো পুনৰাৱৰ্তনটো এইটো এনেকুৱা এটা পদ্ধতি যে কি পুনৰাৱৰ্তনৰ দ্বাৰা আমাৰ কি হয় যে সম্পদ এটা আমি মানে কিছুমান বস্তু যেনেকে উদাহৰণ হিচাপে ধৰি লোৱা তেতিয়া এইটো ভালদৰে বুজি পাবা তোমালোকে যে যেনেকে আমাৰ প্লাষ্টিক থাকে তো প্লাষ্টিক খিনি আমি কি কৰো তেতিয়া বা লোহাৰ কিছুমান বস্তু আমাৰ মানে ব্যৱহাৰ নহয় পেলাই দিলো সেইখিনি পেলনীয়া বস্তু হল তো সেই বস্তুখিনি দি আমি কিছুমান নতুন বস্তু তৈয়াৰ কৰিব পাৰো তো যদি আমি সেই পেলনীয়া বস্তুখিনি দি যদি কিবা নতুন বস্তু তৈয়াৰ কৰিব পাৰো তেতিয়াহলে আমি বেলেগ সেই নতুন বস্তুটো মানে উদ্ভাৱন কৰোতে আমি নতুনকে আকৌ কেঁচা সামগ্ৰী আনি মানে বস্তুটো উৎপাদন কৰাতকে আমি সেই আগৰ যিখিনি পেলনীয়া বস্তু আছিল পেলনীয়া প্লাষ্টিক বা পেলনীয়া লোহা আছিল সেইখিনি দি বস্তুটো আমি মানে বনাই ললো বনালৈ লৈ আমাৰ কি হব সেই যে সেই যিটো বস্তু আমি বনাই লম উৎপাদন কৰি যি বস্তুটো পাম সেই বস্তুটো উৎপাদন কৰোতে আমাক যিখিনি কেঁচা সামগ্ৰীৰ প্ৰয়োজন হল হয় সেই কেঁচা সামগ্ৰীখিনি আমাৰ ৰৈ গল তো সেইখিনি সামগ্ৰী আমি বেলেগকে পিছত ব্যৱহাৰ কৰিব পাৰিম সেই সামগ্ৰীখিনি তো এতিয়া আমি সেই পেলনীয়াখিনি দিয়ে এই নতুন সামগ্ৰীটো তৈয়াৰ কৰি ললো তো এই যিটো পদ্ধতি আছে এই পদ্ধতিৰ দ্বাৰা আমাৰ কি হল যে কেঁচা সামগ্ৰীখিনি আমাৰ ৰৈ গল মানে সংৰক্ষিত হৈ গল তো এই পদ্ধতিটো হল কি পুনৰাৱৰ্তন পদ্ধতি সম্পদ সংৰক্ষণৰ এই যি দুটা পদ্ধতি আছে বিকল্প সম্পদৰ সন্ধান আৰু পুনৰাৱৰ্তন তো এই দুটা আমি বুজি পালো নিশ্চয় বুজি পাইছা তোমালোকে তাৰপিছত আমি আহো এইটোলৈ যে অভিযোজন বা নৱপ্ৰচলন এই পদ্ধতিলৈ আহো তো এইটো পদ্ধতি হল কি যে কিছুমান আমাৰ সামগ্ৰী থাকে কিছুমান মানে সম্পদ আমি প্ৰকৃতিৰ পৰা আহৰণ কৰিলো তো আহৰণ কৰি আমি ব্যৱহাৰ উপযোগী সম্পদলৈ ৰূপান্তৰ কৰো সেই ৰূপান্তৰ কৰোতে সেইটো হল আমাৰ কি অভিযোজন বা নৱপ্ৰচলন বুলি কোৱা হয় সেই পদ্ধতিটো তো এটা সৰু উদাহৰণেৰে বুজাই দিওঁ যে কি অভিযোজন বা নৱপ্ৰচলন পদ্ধতি বুলি তেতিয়া কোৱা হব যেতিয়া ধৰি লোৱা তোমালোক আমাৰ কি হয় মাটি এটুকুৰাত আমাৰ খেতিৰ মাটিত ৰাসায়নিক সাৰ বা ৰাসায়নিক কীটনাশক যিবিলাক দ্ৰব্য থাকে সেইবিলাক যদি আমি ব্যৱহাৰ কৰো মাটিডোখৰৰ কি হব সাৰুৱা গুণটো নোহোৱা হৈ যাব তো মাটিৰ ওপৰত কি পৰিব এটা ঋণাত্মক প্ৰভাৱ পৰিব তো যদি আমি তাৰ সলনি মানে কি সেই ৰাসায়নিক যে দ্ৰব্য ব্যৱহাৰ কৰিলো মাটিত ৰাসায়নিক সাৰ দিলো যে তাৰ সলনি যদি আমি জৈৱ যিবিলাক সাৰ থাকে জৈৱ সাৰ বা জৈৱিক কীটনাশক মানে যিবিলাক থাকে জৈৱিক কীটনাশকখিনি যদি আমি তাত ব্যৱহাৰ কৰো তেতিয়াহলে কি হব মাটিৰ সাৰুৱা গুণটো পুনৰ আমি ঘূৰাই পাম তো এই যে নতুনকে এটা বস্তু আমি মানে কি নতুন মানে এইটো গুণ এটা পালো মাটিটোৰ যে সাৰুৱা গুণটো পুনৰ আমি ঘূৰাই পালো সেইটো মানে কি আমি মাটিটো পুৰা সম্পদ হিচাপত ভাল সম্পদ হিচাপত আমি আকৌ ঘূৰাই পালো তো সেইটো হল কি অভিযোজন বা নৱপ্ৰচলন প্ৰক্ৰিয়াৰ ভিতৰত মানে পদ্ধতিৰ ভিতৰত পৰিব তো এতিয়া আমি আহো বৰ্জিত দ্ৰব্যৰ পৰিমাণ হ্ৰাস তো আমাৰ মানে কি যিবিলাক ইণ্ডাষ্ট্ৰি আছে বা উদ্যোগবিলাকত বস্তুবিলাক যেতিয়া আমি ব্যৱহাৰ কৰো ব্যৱহাৰ কৰোতে আমাৰ কি হয় কিছুমান বস্তু ৰৈ যায় বৰ্জিত হিচাপত ৰৈ যায় তাৰমানে ধৰি লওক কাঠৰ কিবা অৰণ্যৰ পৰা আমি কি কৰিলো আমাক কাঠ লাগে গছ কাটিলো তো গছ কাটোতে আমাৰ কি হয় আমাক যিখিনি কাঠ ঘৰ এটা বনাবলৈ ধৰি লওঁ আমি এডাল গছ কাটি ললো তো গছ কাটোতে আমাৰ কি হয় মানে যিখিনি ঘৰটো বনোৱাৰ কাৰণে কাঠৰ দৰকাৰ সেইখিনি আমি বনালো সেইখিনি আমি ব্যৱহাৰ কৰিলো কিন্তু তাৰ লগে লগে কিছুমান কাঠ কি হব ৰৈ যাব তো ৰৈ যাওঁতে সেইখিনিৰো আমি কি কৰিব পাৰো সৰু কিছুমান উদ্যোগত সৰু কিছুমান বস্তু আমি সেই কাঠখিনিৰে বনাব পাৰো সেইখিনি আমি পেলাই দিয়াতকে বনাব পাৰো তো সৰু সুৰা যিবিলাক বস্তু আমি সেই পেলনীয়া বস্তুখিনি দি বনাম তেতিয়া সেই সৰু সুৰা বস্তু যে বনাম বনাওতে আমাক যিখিনি কেঁচা সামগ্ৰীৰ প্ৰয়োজন হব সেই কেঁচা সামগ্ৰীখিনি ৰৈ যাব আৰু আমাৰ এই বৰ্জিত সামগ্ৰীখিনি দি আমি বস্তুটো বনাই লব পাৰিম তাৰমানে সেই আগৰ মানে প্ৰয়োজন হোৱা কেঁচা সামগ্ৰীখিনি ৰৈ গল মানে কি হল সেইখিনি আমাৰ ভৱিষ্যত ব্যৱহাৰৰ কাৰণে সংৰক্ষিত হৈ ৰল তাৰপিছতে আকৌ এটা তোমালোকে ৰব পাৰা যেনেকে আমাৰ কাগজ কলত আমাৰ কাগজ উৎপাদন কৰিলো কাগজ উৎপাদন কৰোতে আমাৰ কি হল বাঁহ ব্যৱহাৰ কৰে তো বাঁহেৰে আমি কাগজখিনি উৎপাদন কৰিলো তাৰ লগত কি হব কিছুমান মানে কি এক্সট্ৰাকে আমাৰ ওলাই যাব যে যিটো বস্তু আমাৰ তাত বাঁহখিনিৰ পৰা আমি কাগজখিনি উৎপাদন কৰিলো তো কাগজখিনি উৎপাদন কৰি উঠি আৰু কিছুমান বৰ্জিত হিচাপত মানে ৰৈ যাব বস্তু সেই ৰৈ যোৱা বস্তুখিনি আমি পেলাই নিদি সেইখিনি আমি
জৈবিক সার বা কিবা তেনেকুৱা ধৰণৰ বস্তু তৈয়াৰ কৰোঁতে আমি ব্যৱহাৰ কৰিব পাৰোঁ। তো তেতিয়া হলে জৈবিক সার তৈয়াৰ কৰোঁতে আমাৰ যে বেলেগকে কেঁচা সামগ্ৰী প্ৰয়োজন হ'ব, সেই কেঁচা সামগ্ৰীখিনি আমাৰ ৰৈ যাব আৰু সেইখিনি বেলেগ কিবা কামত ব্যৱহাৰ কৰিব পৰা যাব। তো আমি এতিয়া এই পেলনীয়া বৰ্জিত বাহৰ পৰা যিখিনি বৰ্জিত সামগ্ৰী পাওঁ সেইখিনি দিয়ে আমি যদি এনেকুৱা কিবা কৰিব পাৰোঁ, জৈবিক সাৰ বুলি কথা নাই, বেলেগ কিবা বস্তু যদি বনাব পাৰোঁ তেতিয়াহলে সেই বস্তু বনাওতে লগা কেঁচা সামগ্ৰীখিনি আমাৰ ৰৈ যাব। তো ৰৈ গল মানে কি হল, সেইখিনি আমাৰ সংৰক্ষিত হল। সেইকাৰণে এই পদ্ধতিটো আমাৰ বৰ্জিত দ্ৰব্য পৰিমাণ হ্ৰাস, তাৰমানে বৰ্জিত দ্ৰব্যবিলাকত যিখিনি বৰ্জিত দ্ৰব্য পাওঁ তাৰ পৰিমাণটো তাৰমানে আমাৰ কমি আহে, মানে বৰ্জিত হোৱাৰ সলনি সেইখিনি আমি কেঁচা সামগ্ৰী হিচাপে ব্যৱহাৰ কৰি দিলো সম্পদ এটাত মানে উৎপাদন কৰাৰ কাৰণে। তো এই পদ্ধতি এই তিনিটা এইটোৰ লগত আমাৰ চাৰিটা পদ্ধতি কল, এই চাৰিটা পদ্ধতি তোমালোকে নিশ্চয় বুজি পাইছা। তো এতিয়া আহো আমি এইটো জ্ঞান আৰু শিক্ষাৰ সম্প্ৰসাৰণ। তো জ্ঞান আৰু শিক্ষাৰ সম্প্ৰসাৰণৰ দ্বাৰাও আমি সম্পদ এটা সংৰক্ষিত কৰিব পাৰোঁ। কেনেকে, যে কি আমি যদি মানুহ জনসাধাৰণৰ মাজত যে সম্পদ আমি কেনেকে ব্যৱহাৰ কৰিব লাগে, সম্পদটো আমি কেনেধৰণে ব্যৱহাৰ কৰিব লাগে, মানে কি আমি নষ্ট নোহোৱাকে বা অপচয় নকৰাকে বস্তু এটা আমাৰ যিখিনি দৰকাৰ, যে কি সম্পদ এটা আমাৰ এইখিনি কামতহে দৰকাৰ, যিখিনি দৰকাৰ সেইখিনি ব্যৱহাৰ কৰি যিখিনি আমাৰ কামটোত প্ৰয়োজন নহয় সেইখিনি আমি পেলাই নিদি সাঁচি ৰাখিব লাগে। তো ইয়াৰ জ্ঞানখিনি আমি কি আমাৰ সকলো মানুহৰ থাকিব লাগিব। তো জ্ঞান কেতিয়া থাকিব, যে কি আমি শিক্ষা আৰু জ্ঞানৰ সম্প্ৰসাৰণ কৰিব লাগিব মানুহৰ মাজত। তো শিক্ষা আৰু জ্ঞানৰ সম্প্ৰসাৰণেদি আমি মানুহক জনাব পাৰি লাগিব যে কি আমাৰ সম্পদটো কেনেকে ব্যৱহাৰ কৰিব লাগে, কেনেকে আমি সেইটো ন মানে অপচয় কৰিব নালাগে, এনেকুৱা কিছুমান জ্ঞান আমি সম্প্ৰসাৰিত কৰিব লাগিব মানুহৰ মাজত। আৰু এই পদ্ধতিটো হৈছে কি সম্পদ সংৰক্ষণৰ এটা উল্লেখযোগ্য পদ্ধতি, যে মানুহক আমি জ্ঞানটো দিব লাগে। এতিয়া আমি আহো এইটো সংৰক্ষণ সম্পৰ্কীয় আইনৰ কাৰ্যকৰীকৰণ এইটো পদ্ধতিলৈ। তো এই সংৰক্ষণ সম্পৰ্কীয় আইনৰ কাৰ্যকৰীকৰণ, এই আইন শব্দটো থাকোঁতে তোমালোকে গমেই পাইছা যে কি ইয়াত আইনৰ কথা কোৱা হৈছে, মানে চৰকাৰে আমাৰ কিছুমান আইন নিৰ্ধাৰিত কৰি দিছে সম্পদবিলাক সংৰক্ষণ কৰাৰ কাৰণে। আৰু কিন্তু যি আইন আমাৰ আইনী ব্যৱস্থা যি লোৱা হৈছে সম্পদ সংৰক্ষণৰ কাৰণে, সেই আইনী ব্যৱস্থাবিলাক আমাৰ কি হ'ব লাগে, কটকটীয়া ব্যৱস্থা হ'ব লাগে, যে সেই আইন কোনে ভংগ কৰি সম্পদটো আমাৰ অনিষ্ট কৰিব নোৱাৰে এনেকুৱা হ'ব লাগে। তাৰপিছত আমাৰ আহিব সম্পদৰ ভঁৰালৰ সঠিক মূল্যায়ন এইটো পদ্ধতি, মানে সম্পদ কিমানখিনি আছে, কিমানখিনি সম্পদ আছে, তাৰমানে আমি যে এই সম্পদবিলাক ব্যৱহাৰ কৰি থাকো, ব্যৱহাৰ কৰি আছো, আমাৰ শেষ হৈ গৈ আছে কিন্তু অলপতো সম্পদ আমাৰ আছেও, তো কিমানখিনি সম্পদ আছে আৰু আমি সেইখিনি কিমান দিনলৈ মানে ব্যৱহাৰ কৰিম, কিমান সম্পদ আছে তাৰ বিষয়ে আমাৰ সঠিক মূল্যায়ন হ'ব লাগে। যেনেকে সম্পদৰ ভঁৰালৰ সঠিক মূল্যায়ন মানে কিমান সম্পদ আছে আমি ক'ব পাৰিব লাগিব, যেনেকে আমাৰ সোণৰ খনিৰ পৰা যেনেকে আমি সোণ উলিয়াই সোণটো ব্যৱহাৰো কৰি আছো, মানুহে আমি গহনা বনাই পিন্ধিছো, কিমানখিনি আকৌ আৰু সোণ আছে আমাৰ, সেই তাৰ আমাৰ এটা সঠিক মূল্যায়ন থাকিব লাগে। তো তেতিয়াহে আমি সম্পদ সংৰক্ষণত আমাৰ সুবিধা হয়। সেইকাৰণে এই পদ্ধতিটোৰ দ্বাৰাও আমি কিমানখিনি সম্পদ আছে আমি যদি গম পাওঁ তেতিয়া আমি সেই সম্পদখিনি সংৰক্ষণৰ ব্যৱস্থা কৰিব পাৰোঁ। তো সেইটো এইটো পদ্ধতিৰ দ্বাৰা আমাৰ এই সম্পদৰ ভঁৰালৰ সঠিক মূল্যায়ন, এই পদ্ধতিটোৰ দ্বাৰা আমাৰ সেই সম্পদ কিমানখিনি আছে সেইটো নিৰ্ণয়ন কৰিব পাৰি। তাৰপিছত আহিল সম্পদসমূহৰ ভৱিষ্যৎ প্ৰয়োজন নিৰ্ধাৰণ। এই সম্পদবিলাক যে আমাৰ আছে, সম্পদবিলাক যে আমি ব্যৱহাৰ কৰি আছো, তাৰ ভৱিষ্যতেও যে প্ৰয়োজন হ'ব, তো ভৱিষ্যতে কেনেকে প্ৰয়োজন হ'ব বা ভৱিষ্যতে আৰু কিমানখিনি সম্পদৰ প্ৰয়োজন হ'ব, তো প্ৰয়োজন হোৱা সম্পদখিনি আমাৰ মানে কি প্ৰয়োজন যিখিনি আছে আমাৰ সম্পদৰ, সেই সম্পদখিনি আমাৰ ভৱিষ্যত ব্যৱহাৰৰ কাৰণে আছে নে নাই সেই সম্পদখিনি, তাৰ বিষয়ে আমাৰ এই পদ্ধতিটোত মানে এই পদ্ধতিটোৰ দ্বাৰা আমি সেই কথাখিনি গম পাওঁ, যে সম্পদ সংৰক্ষণ মানে সম্পদসমূহ ভৱিষ্যতৰ কাৰণে প্ৰয়োজনীয় সম্পদ কিমানখিনি আছে কিমানখিনি নাই, এইখিনি আমি এই সম্পদ সংৰক্ষণ পদ্ধতিৰ এই পদ্ধতিটোৰ দ্বাৰা গম পাম। তো সম্পদ সংৰক্ষণৰ আমাৰ এইকেইটাই আছিল মূল পদ্ধতি। এই সম্পদ অধ্যয়ন মানে সম্পদ সংৰক্ষণৰ যি কেইটা এই পদ্ধতি আছে, এই পদ্ধতিকেইটাৰ লগে লগে আমাৰ ভূগোলৰ এই প্ৰথম অধ্যায়টোৰ সামৰণি পৰিল। তো ইয়াৰ আগতে আমি আকৌ দুটা ভিডিঅ আগবঢ়াইছিলো, অৰ্থাৎ আমাৰ ভূগোলৰ এই প্ৰথম অধ্যায়টোত তিনিটা ভিডিঅ দিয়া হৈছিলে। তো তোমালোকে কোনোবাই যদি আগৰ ভিডিঅ দুটা চোৱা নাই তেতিয়াহলে চাই ল'বা, কাৰণ ইয়াৰ লিংক আমাৰ এই ভিডিঅটোৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে। আৰু তাৰ লগতে তোমালোকে আমাৰ যিখিনি নোটছ দিয়া হৈছিল সেইখিনিও যদি PDF হিচাপে পাব বিচাৰা তেতিয়াহলে ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰিবা। আৰু আশা কৰিছো তোমালোকে আমাৰ ভিডিঅকেইটা ভাল পাইছা, যদি ভাল পাইছা তেতিয়াহলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। লগতে ইয়াৰ লগতে আমি আকৌ নতুন অধ্যায়লৈ আকৌ আহি আছো, তো তাৰ কাৰণে তোমালোকে আমাৰ লগত জড়িত হৈ থাকা। ধন্যবাদ।